কত চিনি পাব, তেওঁতকে মই বহুত বছৰ আগতে কংগ্ৰেছ দলত আছোঁ, আৰু এতিয়া তেওঁ মোক চিনি নাপাব, কাৰণ তেওঁৰ লিগেচি ডাটা 1950 চনত অসমত নাই, তেওঁৰ লিগেচি ডাটা বাংলাদেশত আছে। যদি এজন বাংলাদেশী মানুহ ইয়াত এই ষ্টেটমেণ্টটো দিলে, তেওঁ নিশ্চয় ক'লে মোৰ দাদা ভাই বুলি, মোৰ নানা নানী বুলি, এতিয়া মোক চিনি নাপায়, কাৰণ তেওঁৰ লিগেচি ডাটাটো ইয়াৰ নহয়, বাংলাদেশত। আপোনালোকে খবৰ ল'লে গম পাব, অলপ ইতিহাস চাওক, যিসকল বিধায়ক আছে হৰশংকৰে লিগেচি ডাটা বাংলাদেশৰ লগত লিংক আছে, আৰু আমাৰ অসমীয়াবিলাকৰ চাওক, আমাৰ লিগেচি ডাটা চাওক 1950 চনৰ। আজিও যদি NRCত নামটো চায়, মোৰ দেউতা মোৰ ককা অসমৰে, তেওঁ চাওকচোন নামটো। আৰু দ্বিতীয় কথা, মই যিটো প্ৰশ্ন তেওঁক সুধিছিলোঁ, সেইটো তেওঁ প্ৰশ্ন সলাই পেলাই বেলেগ প্ৰশ্ন কিয় কৰিছে, তেওঁ ক'ব লাগে যে ভূপেন বৰাই পইচা লোৱা নাই বা ভূপেন বৰাই সহযোগীয়ে পইচা লোৱা নাই, আচল কথাটো এনচাৰ নিদি, উত্তৰ নিদি ওলট পালট কথা বকি আছে। তেওঁলোকে দেখিছে যে UDFৰ দৰে পাৰ্টীয়ে এতিয়া ৰুণজ্যোতি গগৈ সমৰ্থন দিবলগীয়া পৰিৱেশলৈ গুচি গৈছে, ভয় খাইছে তেখেতসকলে, ভাবিছে এই ধৰণৰ সমৰ্থন ল'লে আপাৰ আছামত তেওঁলোকৰ বিপক্ষে যাব নেকি। আচলতে তেওঁলোক মিলি আছে, গোটেইবিলাক একেলগে আছে। এতিয়া মইতো কৈছোৱেই যে কংগ্ৰেছ, AJP, ৰাইজৰ দল, UDF চব ইপিটি সিপিটি, সময় সাপেক্ষে তেওঁলোকে মিলি থাকে, ৰাইজক দেখুৱায়, সময় সাপেক্ষে তেওঁলোকে আঁতৰি থাকে, এইবিলাক নাটক তেখেতসকলে চলি থাকে। আৰু এইটো আমাৰ এই আমাৰ জিকিব কোনো দিমত নাই, এই নিৰ্বাচনটো আমাৰ জিকিব, 10খন আসনৰ ভিতৰত আমি সৰহসংখ্যা আমি জিকিম, কোনো তাত দিমত নাই। ইতিমধ্যে পৌরসভা আমার দখললৈ গৈছে, তিনটা পঞ্চায়েত, তিনটা ভোট আমার আছে, মোৰ নিজৰ এটা ভোট, ভবেশ কলিতা ডাঙরের এটা ভোট, এটা MP ডাঙরের, আৰু তিনটা ভোটে লাগে। সেইকাৰণে পৌরসভা যেহেতু আমার হব, সরকার যেহেতু আমার আছে, রাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে যে এই পৌরসভা ভারতীয় জনতা পার্টি আৰু অগপৰ দখললৈ যাব। সহযোগী রাজেশ যোশী ডাঙরিয়া 1 কোটি টকা লৈ 3 মাহৰ ওপৰ তেওঁ নিৰুদ্দেশ হৈ আছে, সেইটোৰে মই উত্তৰ বিচাৰিছিলোঁ, মোক চিনি নাপায়, মোক চিনি পাব নালাগে, প্ৰত্যুত্তৰটো ভালকৈ দিলে মোক ক'ত চিনি পাব, তেওঁতকৈ মই বহুত বছৰ আগতে কংগ্ৰেছ দলত আছোঁ, আৰু এতিয়া তেওঁ মোক চিনি নাপাব, কাৰণ তেওঁৰ লিগেচি ডাটা 1950 চনত অসমত নাই, তেওঁৰ লিগেচি ডাটা বাংলাদেশত আছে। যদি এজন বাংলাদেশী মানুহ ইয়াত এই ষ্টেটমেণ্টটো দিলে, তেওঁ নিশ্চয় ক'লে মোৰ দাদা ভাই বুলি, মোৰ নানা নানী বুলি, এতিয়া মোক চিনি নাপায়, কাৰণ তেওঁ লিখিছিল ডাটাটো ইয়াৰ নহয়, বাংলাদেশত। আপোনালোকে খবৰ ল'লে গম পাব, অলপ ইতিহাস চাওক, যিসকল বিধায়ক আছে হৰশংকৰে লিগেচি ডাটা বাংলাদেশৰ লগত লিংক আছে, আৰু আমাৰ অসমীয়াবিলাকৰ চাওক, আমাৰ লিগেচি ডাটা চাওক 1950 চনৰ। আজিও যদি NRCত নামটো চায়, মোৰ দেউতা মোৰ ককা অসমৰে, তেওঁ চাওকচোন নামটো। আৰু দ্বিতীয় কথা, মই যিটো প্ৰশ্ন তেওঁক সুধিছিলোঁ, সেইটো তেওঁ প্ৰশ্ন সলাই পেলাই বেলেগ প্ৰশ্ন কিয় কৰিছে, তেওঁ ক'ব লাগে যে ভূপেন বৰাই পইচা লোৱা নাই বা ভূপেন বৰাই সহযোগীয়ে পইচা লোৱা নাই, আচল কথাটো এনচাৰ নিদি, উত্তৰ নিদি ওলট পালট কথা বকি আছে। তেওঁলোকে দেখিছে যে UDFৰ দৰে পাৰ্টীয়ে এতিয়া ৰুণজ্যোতি গগৈ সমৰ্থন দিবলগীয়া পৰিৱেশলৈ গুচি গৈছে, ভয় খাইছে তেখেতসকলে, ভাবিছে এই ধৰণৰ সমৰ্থন ল'লে আপাৰ আছামত তেওঁলোকৰ বিপক্ষে যাব নেকি। আচলতে তেওঁলোক মিলি আছে, গোটেইবিলাক একেলগে আছে। এতিয়া মইতো কৈছোৱেই যে কংগ্ৰেছ, AJP, ৰাইজৰ দল, UDF চব ইপিটি সিপিটি, সময় সাপেক্ষে তেওঁলোকে মিলি থাকে, ৰাইজক দেখুৱায়, সময় সাপেক্ষে তেওঁলোকে আঁতৰি থাকে, এইবিলাক নাটক তেখেতসকলে চলি থাকে। আৰু এইটো আমাৰ এই আমাৰ জিকিব কোনো দিমত নাই, এই নিৰ্বাচনটো আমাৰ জিকিব, 10খন আসনৰ ভিতৰত আমি সৰহসংখ্যা আমি জিকিম, কোনো তাত দিমত নাই। ইতিমধ্যে পৌরসভা আমাৰ দখললৈ গৈছে, তিনিটা পঞ্চায়েত, তিনিটা ভোট আমাৰ আছে, মোৰ নিজৰ এটা ভোট, ভবেশ কলিতা ডাঙৰীয়া এটা ভোট, এটা MP ডাঙৰীয়া, আৰু তিনিটা ভোটে লাগে। সেইকাৰণে পৌরসভা যিহেতু আমাৰ হ'ব, চৰকাৰ যিহেতু আমাৰ আছে, রাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে যে এই পৌরসভা ভারতীয় জনতা পার্টি আৰু অগপৰ দখললৈ যাব। সহযোগী রাজেশ যোশী ডাঙরিয়া 1 কোটি টকা লৈ 3 মাহৰ ওপৰ তেওঁ নিৰুদ্দেশ হৈ আছে,
হেতুর পড়ে হেতুরে মুত্তর বিচার ছিল ও মুখ চিনি না পায় মুখ চিনি পাবো না লাগে প্রত্যুত্তর তো ভালকে দিলে হবে।